গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিসমূহ পৰীক্ষা আছে সেই পৰীক্ষাসমূহত লাহে লাহে ক'ভিড নাইণ্টিনৰ প্ৰভাৱ পৰাটো পৰিলক্ষিত হৈছে কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিয়ে লাহে লাহে এটা পৰীক্ষাৰ পিছত আন এটা পৰীক্ষা কেঞ্চেল কৰি গৈ আছে আজিও গুৱাহাটী ইউনিভাৰ্চিটিয়ে পৰীক্ষা কেঞ্চেল কৰিছে তাৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তেই কিছু পৰিমাণে হ'লেও উপকৃত হ'ব নমস্কাৰ ইবাট চালা ইউটিউব চেনেলৰ এটা ফেচ ভিডিঅ'লৈকে মই জ্যোতিপ্ৰলিতা সকলোকে স্বতমত জনাইছোঁ ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহেহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবসক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবসক্ৰাইব কৰি ল'ব কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'বিলাক লৈ আহি থাকো গতিকে এতিয়া হওকচোন ৰাইজে আমি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক গুৱাহাটী ইউনিভাৰ্চিটিয়ে ইতিমধ্যে বি টেক আৰু এল এল এম ছেকেণ্ড ছেমিষ্টাৰৰ পৰীক্ষাসমূহ পচপন্ন কৰিছে আৰু তেওঁলোকক তেওঁলোকৰ যি জিঅ' হোষ্টেল আছে জিঅ' হোষ্টেলসমূহ খালী কৰিবৰ বাবে গুৱাহাটী ইউনিভাৰ্চিটিয়ে ইতিমধ্যে ন'টিফিকেশ্যন দিছে তেওঁলোকৰ পৰীক্ষাসমূহ কেতিয়া অনুষ্ঠিত কৰা হ'ব তাৰ বিষয়েও গুৱাহাটী ইউনিভাৰ্চিটিয়ে পিছত ন'টিফাই কৰিব বুলি সকলোকে জনাইছে আজিও গুৱাহাটী ইউনিভাৰ্চিটিয়ে তেওঁলোকৰ অধীনত অনুষ্ঠিত হ'ব লগা পৰীক্ষা এটা কেনচেল কৰিছে আই কম ফাৰ্ষ্ট ফিফ আৰু ছেভেণ্ড ছেমিষ্টাৰৰ যি পৰীক্ষা আছে পৰীক্ষাসমূহ গুৱাহাটী ইউনিভাৰ্চিটিয়ে কেঞ্চেল কৰিছে কেতিয়া অনুষ্ঠিত কৰিব সেই পৰীক্ষাসমূহ তাৰ ওপৰত গুৱাহাটী ইউনিভাৰ্চিটিয়ে এতিয়ালৈকে কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া নাই লগতে সেই ন'টিফিকেশ্যনখনত কৈছে যে গুৱাহাটী ইউনিভাৰ্চিটিয়ে এখন নতুনকৈ ন'টিছ জাৰি কৰিব আৰু সেই ন'টিছখন চাব ক'ভিড নাইণ্টিনৰ ওপৰত কেনেকুৱা ধৰণৰ নতুন এছ ইউ পি আহিছে অৰ্থাৎ ক'ভিড নাইণ্টিনৰ ওপৰত নতুন এছ ইউ পি অহাৰ পিছত আই কমৰ যিসমূহ পৰীক্ষা আছে পৰীক্ষাসমূহ কেতিয়া অনুষ্ঠিত হ'ব তাৰ ওপৰত তেওঁলোকে নতুনকৈ এখন জাননী গতিকে আমি এটা কথা গম পালোঁ যে ক'ভিড নাইণ্টিনৰ প্ৰভাৱ গুৱাহাটী ইউনিভাৰ্চিটিৰ যিসমূহ পৰীক্ষা আছে পৰীক্ষাসমূহত লাহে লাহে পঢ়িবৰ বাবে ষ্টাৰ্ট কৰিছে ইতিমধ্যে মই আপোনালোকৰ লগত আলোচনা কৰিছোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিয়ে এখন ন'টিফিকেশ্যনৰ জৰিয়তে তেওঁলোকৰ যি ইউ জি হওক বা পি জি হওক পৰীক্ষাসমূহ অনুষ্ঠিত কৰিবৰ বাবে বিকল্প মাধ্যমৰ চিন্তা চৰ্চা কৰি থকা বুলি মই ইতিমধ্যে আপোনালোকৰ লগত আলোচনা কৰিছোঁ যদিহে ভিডিঅ'টো চোৱা নাই আই বাটনত আহি আছে আপোনালোকে চাব পাৰে সেই ভিডিঅ'টোতে মই আপোনালোকক কৈছিলোঁ যে আপোনালোকৰ যি পৰীক্ষা আছে সেই পৰীক্ষাসমূহ হয়তো ব্লেণ্ডেড মুডত অনুষ্ঠিত হ'ব পাৰে ব্লেণ্ডেড মুড কি যদিহে নাজানে আপোনালোকক মই কৈছোৱেই যেতিয়াই আমাৰ ই বাচ্ছালা পৰিয়ালত বাইছ হাজাৰতকৈ অধিক ছাবস্ক্ৰাইবাৰ হ'ব তেতিয়াই মই আপোনালোকৰ বাবে সেই ভিডিঅ'টো আনিম যদিহে আপোনালোকে জানিব বিচাৰে যে আপোনালোকৰ পৰীক্ষাসমূহ ব্লেণ্ডেড মুডত কেনেকৈ অনুষ্ঠিত হ'ব পাৰে অনলাইন মাধ্যমত কি কি ষ্টেপ থাকে পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে কেনেকৈ আপোনালোকৰ কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব লাগে কুৱেশ্যন পেপাৰ কেনেকৈ আপলোড কৰিব লাগে পি ডি এফ কেনেকৈ বনাব লাগে সকলোবিলাক যদি আপুনি জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টোত লাইক কৰক এই ভিডিঅ'টোত কমেণ্ট কৰক আপোনালোকৰ বাবে মই এটা নিজে ৱেবছাইট ক্ৰিয়েট কৰিম সেই ৱেবছাইটৰ পৰা আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিত কেনে যেনেকৈ কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব পাৰে আপোনালোকে কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব পাৰিব কুৱেশ্যন পেপাৰ যেনেকৈ আপলোড কৰিব লাগে গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটত তেনেকৈ আপোনালোকে সেই ৱেবছাইটটোতে আপলোড কৰিব পাৰিব এইটো আপোনালোকে পৰীক্ষাৰ আগত ডেম' হিচাপে ব্যৱহাৰ কৰিব পাৰিব গতিকে আপোনালোকে এই মই যি পদক্ষেপ ভাবি আছোঁ এই পদক্ষেপটো ল'ব লাগে নে নালাগে আপোনালোকে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদিহে আপোনালোকৰ ফালৰ পৰা ভাল সঁহাৰি পাওঁ তেতিয়াহ'লে নিশ্চয় মই এই যি পদক্ষেপ কথা ভাবি আছো নিশ্চয় আপোনালোকৰ বাবে এই পদক্ষেপসমূহ মই গ্ৰহণ কৰিম লগতে মই আপোনালোকক ইয়াত এটা কথা বিশেষভাৱে জনাব বিচাৰিছোঁ যে অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিলে যে কামৰূপ মেট্ৰ'ত যেতিয়াই কভিড নাইণ্টিন পাৰ ডে' ওৱান থাউজেণ্ড অতিক্ৰম কৰিব তেতিয়াই গুৱাহাটী বা কামৰূপ মেট্ৰ'ত যিমানবিলাক শিক্ষানুষ্ঠান আছে এই শিক্ষানুষ্ঠানসমূহৰ ভিতৰত আপোনালোকৰ সকলোবিলাক পঢ়িব স্কুল পঢ়িব কলেজ পঢ়িব ইউনিভাৰ্চিটি পঢ়িব সকলোবিলাক কি কৰি দিয়া হ'ব ক্ল'জ কৰি দিয়া হ'ব তাৰপিছত যে আপোনালোকৰ যি পৰীক্ষা হওক আপোনালোকৰ হাই ছেকেণ্ডেৰী হওক মেট্ৰিক হওক আপোনালোকৰ ইউ জি পৰীক্ষা হওক পি জি পৰীক্ষা হওক যি পৰীক্ষাই নহওক আপোনালোকৰ পৰীক্ষাসমূহত যে ইয়াৰ প্ৰভাৱ পৰিব এইটো ধুৰো গতিকে আহিবলগীয়া যি দিন আছে সেই দিনকেইটা খুব ইম্পৰ্টেণ্ট যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিব যিসকল ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা অনুষ্ঠিত হ'ব লগা আছে সেই গতিকে এই ইউটিউব চেনেলটোত আপোনালোকে সকলোবিলাক পাব লগতে ইতিমধ্যে ডাইৰেক্টৰ অফ হায়াৰ ইডুকেশ্যনে দুখনকৈ জাননী জাৰি কৰিছে যোন দুখন জাননীত তেওঁলোকে কেতিয়া বন্ধ কৰা হ'ব কি কি পদক্ষেপ গ্ৰহণ কৰিব সকলোবিলাকৰ বিষয়ে আলোচনা কৰি আকৌ তাৰ ওপৰতো যদি আপোনালোকে ভিডিঅ' বনাই আপোনালোককেই এই দায়িত্ব দিলোঁ যে আপোনালোকে কমেণ্ট কৰি জনাওক যে সেই এছ অপি দুখনৰ ওপৰতো আপোনালোকে ভিডিঅ' বিচাৰে নেকি কেতিয়া ক্ল'জ হ'ব ইনষ্টিটিউচনসমূহ সকলোবিলাকৰ কথাই কৈছে কেতিয়া কেনেকৈ কেনেকৈ ক্লাছ কৰিব লাগিব সকলোবিলাকৰ কথাই তাত কোৱা হৈছে গতিকে আপোনালোকে কমেণ্ট কৰিব গতিকে ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি যদি ভাবে এই ভিডিঅ'টো ইনফৰ্মেটিভ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব পৰা বিধৰ হৈছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো আপোনালোকৰ যিমানবিলাক ছচিয়েল মিডিয়া আছে সকলোবিলাক ছ'চিয়েল মিডিয়াতে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক আৰু এতিয়ালৈকে যদি আপোনালোকে এইটিউব চেনেলটো ছাবস্ক্ৰাইড কৰা নহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ভাবে কিবা মই নক'ব লগা কথা ক'লোঁ লগতকৈ অধিক কথা ক'লোঁ কিবা ভুল ইনফৰ্মেশ্যন দিলোঁ আপোনালোকক তেতিয়াহ'লে অনুগ্ৰহ কৰি মোক ক্ষমা কৰি দিব অন্য এটা ভিডিঅ'ত নিশ্চয় আপোনালোকক লগ পাম তেতিয়ালৈকে মই যদি কৰি তাই আজিলৈকে এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম